আমি যে যাবলৈ লৈছোঁ নাখংক মন্দিৰলৈ, ভাবিলোঁ অনুজকো লৈ যাওঁ। অনুজৰ ঘৰলৈ আহোঁতে দেখিলোঁ অনুজে আইনাখনৰ সন্মুখত দেখিবলৈ পইচা দি আছে। আৰু এইটো ইগনৰ কৰিলোঁ। চিম্পুৰ হাতত আকৌ আজি পইচাৰ উভয় নদী। এতিয়া আমি ৰেডি হৈ ল'লোঁ নাখংক মন্দিৰ যাবলৈ। ৰ'দ যিহে টান আছিলে, সূৰ্যটো হাতত ধৰি পালোঁ সেই নাখংক মন্দিৰ। এতিয়া মন্দিৰৰ বাহিৰত থকা দোকানখিনিৰ পৰা আমি ল'লোঁ শুকান মাছ। শুকান মাছ কিয় লৈছোঁ আপোনালোকে সকলোকে কৈ আছোঁ বাৰু। এতিয়া শুকান মাছখিনি হাতত লৈ পেলাই আমি সোমাই আহিলোঁ। এতিয়া আহি পালোঁ নাখংক মন্দিৰ। নাখংক মন্দিৰটো অৱস্থিত শোণিতপুৰ জিলাত। এই মন্দিৰটো চতুৰ্থ শতিকাত নাগাখাৰ ৰজা নৰশংকৰে নিৰ্মাণ কৰা বুলি ধাৰণা কৰা হয়। এই পুখুৰীটোত 500ৰো অধিক কাছ পোৱা যায়। এতিয়া মাছখিনি আনিছিলোঁ কাছখিনিৰ কাৰণে। আগতে বিস্কুট আৰু মুড়ি দিব দিয়ে, কিন্তু পানীখিনি প্ৰদূষিত হোৱাত এইখিনি বন্ধ কৰিলে। এই দুটা ৰখি আছে প্ৰসাদ দিয়ে বুলি। বাৰু যি নহওক, প্ৰসাদখিনি আনিলে। চিম্পুৱে আকৌ প্ৰসাদখিনি পাৰ আৰু ছাগলী খেদি আৰম্ভ কৰিলে। এইটো হ'ল নাখংকৰ বিবাহ ভৱন। বাৰু যি নহওক, এতিয়া আমি ওলাই দিলোঁ নাখংক মন্দিৰৰ পৰা বাহিৰলৈ। ডাইৰেক্ট আহি পালোঁ সেই ৰেষ্টুৰেণ্ট এখনলৈ। ইহঁতে এতিয়া ব্যস্ত হ'ল মেনু চোৱাত। মোৰ যি হ'লোঁ চলিব, তোমাৰ মাত্ৰ অৰ্ডাৰে। এতিয়া অলপ সময় ৰোৱাৰ পাছত চাহ খালোঁ, তাৰপিছত ৰোল খালোঁ আৰু তাৰপিছত ফ্ৰাইড ৰাইচ অৰ্ডাৰ দিলোঁ। খোৱা বস্তুখিনি যে মুখৰ আগলৈ ৰখি থাকিব নোৱাৰি, মই আগে ভাগে খোৱা আৰম্ভ কৰিলোঁ। তহঁতে কি কৰ, কৈ থাক। এতিয়া গোটেইখিনি প্লেট চাফা কৰাৰ পাছত আমি ঘৰলৈ যাব আৰম্ভ কৰিলোঁ। বাই বাই।